তীব্ৰ পুৰুষাৰ্থী হোৱা, মায়াজিত হোৱা, সঁচা সেৱাধাৰী হোৱা, সৰ্ব আকৰ্ষণৰ প্ৰভাৱৰ পৰা মুক্ত হোৱা, সমৰ্পিত বা জীৱন্তে মৃত হোৱা, মহান আত্মা হোৱা, সকলোৰে প্ৰিয় হোৱা, সিদ্ধিস্বৰূপ হোৱা, কথা মধুৰতাৰে কোৱা, আকৰ্ষণ মূৰ্ত হোৱা, মহান পুণ্য আত্মা হোৱা, শক্তিশালী আত্মা হোৱা, নিৰন্তৰ সেৱাধাৰী হোৱা, সফলতা স্বৰূপ হোৱা, সম্পন্ন আত্মা হোৱা, শ্ৰেষ্ঠ ভাগ্যৱান হোৱা, স্মৃতি স্বৰূপ হোৱা, পূজ্য পবিত্ৰ আত্মা হোৱা, সহযোগী আত্মা হোৱা, মাষ্টৰ জ্ঞানপূৰ্ণ হোৱা, কৰ্মযোগী হোৱা, অশৰীৰ হোৱা, বিশেষ সেৱাধাৰী হোৱা, সফলতা মূৰ্ত হোৱা, মাষ্টৰ দয়াশীল হোৱা, নিমিত্ত হোৱা, সাক্ষী দিষ্টা হোৱা, শুভচিন্তক হোৱা, বিশাল অন্তৰৰ হোৱা, সাহসী হোৱা, সত্যবাদী হোৱা, সকলো সম্পদেৰে সম্পন্ন হোৱা, ফৰিস্তা তথা দেৱতা হোৱা, অখণ্ড মহাদানী হোৱা, অনুভৱী মূৰ্ত হোৱা, ভৱিষ্যতৰ ৰাজনন্দন হোৱা, মাষ্টৰ সৰ্বশক্তিমান হোৱা, বিঘিনি নাশক হোৱা, সন্তুষ্ট মনি হোৱা, সদা প্ৰস্তুত হোৱা, বিচাৰ বুদ্ধি সম্পন্ন আত্মা হোৱা। ওম শান্তি।